কিবা তেনেকুৱা ধৰণৰ সংস্থাপন লাগে, তেতিয়াহ'লে কিন্তু খেলক বাহিৰে অন্য অত্যন্তৰ নাই। পঢ়া শুনাৰ উপৰিও খেলটো লাগিব বা অন্যান্য কেৰিকুলাৰ মঙলদৈ কাবাডী আৰক্ষণ কেন্দ্ৰৰ এগৰাকী নিয়মীয়া প্ৰশিক্ষাৰ্থী সুমন চৰকাৰে সদ্যঘোষিত চৰকাৰৰ যি নিযুক্তি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ জৰিয়তে তেখেতবিলাকক চাকৰি লাভ কৰিছে, নিযুক্তি পত্ৰ ইতিমধ্যে যোৱাকালি লাভ কৰিছে। আৰু আমি আজি মঙলদৈ কাবাডী আৰু খো খো প্ৰশিক্ষণ কেন্দ্ৰৰ তৰফৰ পৰা আজি আমি সম্বৰ্ধনা জনাইছোঁ। আমাৰ খেলুৱৈসকল ইয়াত উপস্থিত আছে, আমাৰ কৰ্মকৰ্তাসকল উপস্থিত আছে। আচলতে যি খেলৰ জৰিয়তে খেলত ব্যস্ত থাকি আজি যি ইণ্টাৰভিউ দি আজি এই পোষ্টটো তেওঁ লাভ কৰিছে, তাৰ কাৰণে আমি অত্যন্ত সুখী। আৰু আমাৰ ল'ৰা ছোৱালী যিখিনি ইয়াত ৰেগুলাৰ প্ৰেক্টিচ কৰা ল'ৰা ছোৱালী আছে, তেওঁলোকক আমি অনুপ্ৰাণিত কৰাৰ কাৰণে আজি সুমন চৰকাৰে আজি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। আৰু আমি আমাৰ যিসকল নিয়মীয়া ইয়াত খেলুৱৈ আছে তেখেতসকলক আমি কৈছোঁ যে যদি ভৱিষ্যতে, গতিকে মই কৈছোঁ যে যিহেতুকে যিখিনি খেলুৱৈ ইয়াত আহিছে ভালদৰে খেলা ধূলা কৰক, লগতে পঢ়া শুনাও ভালদৰে কৰক, পঢ়া আৰু খেল দুটাই যায়, তেতিয়াহ'লে কিন্তু তেওঁলোকে চৰকাৰীভাৱে সংস্থাপিত হোৱাত কোনো অসুবিধা নহয়। কোই গাড়ি আহে ডাঙা ডাঙা।